हेलो फ्रेंड्स, लाइटिनिया चैनल आपनालोकक स्वागत जानालो। आज मैं आपनालोकक केटामान बहुत इंटरेस्टिंग हाथर कबले गई आसो। बोलक तेंते आज वीडियोटो स्टार्ट करो। एनेकुआ की आसे जीतो आमी सकलोए देखु किन्तु सुबरे नुवारो। उत्तरटो होइसे सपन। बारीत थाकिले हेउजिया, बजारत आनिले कला, घरत आनि हिजाले रंगा। বন্ধুসকল, ইয়ার উত্তরটো হৈছে চাপাত। চকু আছে কিন্তু দেখা নাপায়, কান আছে কিন্তু শুনা নাপায়, মুখ আছে কিন্তু কব নোৱাৰে, কওকচোন হেতুনো কি? বন্ধুসকল জানেনে উত্তরটো কি? ইয়ার উত্তরটো হৈছে পুতলা। গৰুৱে গাখীৰ দিয়ে, কুকুৰাই কণী দিয়ে, এনেকুৱা কি আছে যিয়ে গাখীৰ আৰু কণী দুইটাই দিয়ে? उत्तर तो आपनालोके जानिसिले ने? उत्तर तो हैसे दुकानी। एखन कलेजर बारटा रूम, तीनिजन अध्यापक, केरानी को। फ्रेंड्स, उत्तर तो हैसे घड़ी। बाटे बाटे जाए, मुखत निदिया कोई खाए। বন্ধুসকল উত্তরটো হৈছে উজুতি। কোনখন স্কুলত শিক্ষক থাকে কিন্তু ছাত্র নাথাকে? উত্তরটো হৈছে ছোৱালী স্কুল। বাহু খায়, কাঠু খায়, পানী পালে মৰি যায়। ফ্ৰেণ্ডছ, ইয়াৰ উত্তরটো আপোনালোকে জানেনে? ইয়াৰ উত্তরটো হৈছে জুই। কেঁচাতে ঢিলা পকিলে টান, বছৰি কাটে দুখন কাণ। ফ্ৰেণ্ডছ, ইয়াৰ উত্তৰটো হৈছে পথাৰৰ আলি। দেখিবলৈ ঘূৰণীয়া কিন্তু বল নহয়, পাখি আছে কিন্তু পক্ষীও নহয়, সিহঁতে পাখিত ধৰি খেলে উমলে, এতিয়া কওকচোন সেইটোনো কি? বন্ধুসকল ইয়াৰ উত্তৰটো হৈছে বেলুন। খালে থিয় হৈ থাকে, নাখালে শুই থাকে, সেইটোনো কি আপোনালোকে জানেনে? ইয়াৰ উত্তৰটো হৈছে বস্তা। জেকাত বিকা বুঢ়াত পোন, তাক নাখাই আছে কোন? বন্ধুসকল ইয়াৰ উত্তৰটো হৈছে ঢেকীয়া হাত। এনেকুৱা কি ফল আছে যিটো মিঠা হোৱাৰ স্বত্বেও বজাৰত বিক্ৰী নহয়? বন্ধুসকল ইয়াৰ উত্তৰটো হৈছে কৰ্মৰ ফল। এখন গাঁৱত দুজন ককাই ভাই, ৰং সিহঁতৰ একেটাই, এজন যদি হেৰাই যায় আনজনৰো কাম নাই। বন্ধুসকল উত্তৰটো হৈছে চেণ্ডেল। যদি আপোনালোকক এই ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।